জয় হিন্দ জয় ভারত স্যার সূর্যা 2.0 চ্যানেলত সকলকে পুনৰবাৰ স্বাগতম জনাইছো তো ফাইল থাম্বনেইল চাই গমে পাইছে কি বিষয় লৈ ভিডিঅ' নাম এডমিট কার্ড আহি গল সিআরপিএফৰ যিটো 9212 টা টোটেল পোষ্ট আছিলে আৰু আপোনালোকৰ এপ্লাই হৈছিলে আপোনালোকৰ মার্চ মাহৰ পৰা আপোনালোকৰ 27 মার্চৰ পৰা 25 এপ্ৰিলৰকে এপ্লাই হৈছিলে আৰু সকলে এপ্লাই কৰিছে ইয়াতে আপোনালোকৰ ট্ৰেডমেনৰ পোষ্ট আছিলে বহুখিনি আৰু আমাৰ অসমৰ বাবে বিশেষ কৰি অসমৰ বাবে আপোনালোকৰ পোষ্ট আছিলে আপোনালোকৰ 270 টা আৰু আপোনালোকে গমে পাই এক্সাম চেণ্টাৰবিলাক আছিলে আপোনালোকৰ ডিব্ৰুগড় গুৱাহাটী তেজপুৰ শিলচৰ যোৰহাট তেনেকৈ হিচাপে বহুকেইটা চেণ্টাৰ আছিলে আপোনালোকে তাত এক্সাম দিব লাগিব প্ৰথমতে চিবিটি এক্সাম হ'ব আৰু তাৰ কাৰণে মই আপোনালোকক যিটো এডমিট কাৰ্ড আছে আপোনাৰ এডমিট কাৰ্ডটো যদি আপোনালোকে ডাউনলোড কৰিব পৰা নাই তেনেহ'লে তেওঁলোকে যদি ডাউনলোড কৰা নাই আপোনালোকৰ চিবিটি এক্সামৰ বাবে এডমিট কাৰ্ড আহি গ'ল আপোনালোকক দেখুৱাই দিছোঁ আপোনালোকৰ প্ৰচেছ সম্পূৰ্ণ আপোনালোকৰ যিটো ইউজাৰ আই ডি আৰু পাছৱৰ্ড থাকে সেইটো বহুৱাই আপোনালোকে ডাউনলোড কৰিব লাগিব সকলোবিলাক এডমিট কাৰ্ড আহি গৈছে আপোনালোকে যিটো অপেক্ষাত আছিলে অপেক্ষাৰ অন্ত পৰিলে এতিয়া আপোনালোকে ভালদৰে পঢ়ক আৰু এক্সামটো দিয়ক মই দেখুৱাই দিছোঁ আপোনালোকক আৰু ইয়াৰ যিটো লিংক আছে ডাইৰেক্ট আপোনালোকে চিআৰপিএফৰ কোনো অফিচিয়েল ৱেবছাইটত যাব নালাগে মই ডাইৰেক্ট লিংক দি দিছোঁ সম্পূৰ্ণ আপোনালোকে তাত লিংকত টেপ কৰি দিয়াৰ লগে লগে আপোনালোকে ডাইৰেক্ট ইণ্টাৰফেচত গৈ পাব যিটো আমাৰ ইউজাৰ আই ডি বহুৱাব লাগিব আৰু পাছৱৰ্ড বহুৱাব লাগিব মই এটা এডমিট কাৰ্ড ডাউনলোড কৰি আপোনালোকক দেখুৱাই দিছোঁ প্ৰুফ আৰু আপোনালোকে এনেকৈ এডমিট কাৰ্ড ডাউনলোড কৰি লওক সকলোৱে জানে তথাপিতো এবাৰ দেখুৱাই দিছোঁ ভিডিঅ'টো ভাল লাগিছে যদি শ্বেয়াৰ কৰি দিব বন্ধু বান্ধৱ যদি চাব বিচাৰে নটিচখন মই কাষত দিয়ে দিছোঁ বহুতে আগতে নটিচখন আহিছিলে আৰু বহুতে মানে ডাউনলোড কৰিব পৰা নাছিলে একচুৱেলি কালিৰ পৰা ডাউনলোড হৈ গৈছে তো অকণমান ভিডিঅ'টো বনাওঁতে লেট হ'ল কোনো কথা নাই আপোনালোকে প্ৰথমতে ইয়াতে যিখিনি লিখা আছে ইয়াতে আপোনালোকে ইউজাৰ আই ডি বুলি যিটো লিখা আছে ইয়াতে ইউজাৰ আই ডিটো বঢ়াই দিয়ক আৰু এইটো পাছৱৰ্ডটো বঢ়াই দিয়ক মই ইউজাৰ আই ডিটো বঢ়াই দিছোঁ আপোনালোকে চাই থাকক মই টেপ কৰি দিছোঁ আপোনালোকক ইয়াতে একচুৱেলি চেভ আছে কিছুমান তো মই বঢ়াই দিছোঁ প্ৰথমতে চি আৰ পি এফ টি যিখিনি আছে সম্পূৰ্ণ বঢ়াই দিব চি আৰ পি এফ টি মই বঢ়াই দিছোঁ তাৰপিছত যিকেইটা আপোনালোকৰ নাম্বাৰ দিয়া থাকে সেই নাম্বাৰকেইটা আপোনালোকে বঢ়াই দিব মই নাম্বাৰ বঢ়াই দিছোঁ 2305319599 তো আপোনালোকে আৰু নেক্সট পাছৱৰ্ডটো মই অকণমান হাইড কৰি দিছোঁ পাছৱৰ্ডটো বঢ়াই দিব লাগিব আপোনালোকে পাছৱৰ্ডটো মই বঢ়াই দিছোঁ পৰৱৰ্ত আপোনালোকে নিজৰ পাছৱৰ্ডটো লিখাই আছে আপোনালোকৰ যদি মোবাইলত আপোনালোকৰ ইমেইলত আছেই আপোনালোকৰ ইমেইলটো চেক কৰিলে গম পাব আৰু আপোনালোকে হুৰাইছে যদিও আপোনালোকৰ নেক্সট আপোনালোকক যদি বনাই দিব লাগে বনাই দি দিম ইয়াতে লিখা আছে আপোনালোকৰ ফৰগট ইউজাৰ আই ডি বা পাছৱৰ্ড আপোনালোকে চেঞ্জো কৰিব পাৰে তো বনাই দিম ভিডিঅ' যদি আপোনালোকৰ অসুবিধা হৈছে তেনেহ'লে আপোনালোকে কমেণ্ট কৰিব আৰু নেক্সট পাছৱৰ্ডটো মই বঢ়াই দিছোঁ পাছৱৰ্ডটো আপোনালোকৰ সংখ্যাতে দিয়া থাকিব মই বঢ়াই দিছোঁ লগইন অপশ্যন থাকে আপোনালোকৰ এইটো লগইন লগইন অপশ্যনটো আপোনালোকে টেপ কৰি দিব লগইন অপশ্যনটো মই টেপ কৰিছোঁটো টেপ কৰি দিয়াৰ পিছতে আপোনালোকৰ সন্মুখত এডমিট কাৰ্ড ডাউনলোড হৈ যাব আৰু ইয়াত আপোনালোকৰ এক্সাম চেণ্টাৰবিলাক লিখা থাকিব আপুনি কোন ডিষ্ট্ৰিক্টৰ ক'ৰ ল'ৰা হয় আপোনালোকৰ সম্পূৰ্ণ এড্ৰেছ থাকিব আপোনালোকৰ নিজৰ এড্ৰেছ থাকিব আৰু আপোনালোকৰ এড্ৰেছ থাকিব য'ত এক্সাম আপোনালোকে দিব আৰু সম্পূৰ্ণ আপোনালোকৰ এডমিট কাৰ্ডখন থাকিব তাত আপোনালোকৰ কি কি লৈ যাব লাগিব কি কি লৈ যাব নালাগিব সম্পূৰ্ণ ইনষ্ট্ৰাকশ্যন দিয়া থাকিব এইটো একচুৱেলি বেলেগ এজন ল'ৰাৰ এডমিট কাৰ্ড হয় মোৰে লগত তো আপোনালোকক ভালদৰে দেখাই নিদিওঁ আপোনালোকে নিজৰ এডমিট কাৰ্ডটো ভালদৰে চাই লব এইখিনি ক'ব লগা আছিল ভাইচ চেনেলটো যদি ভাল লাগিছে ছাবস্ক্রাইব কৰিব তো ডু লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্রাইব জয় হিন্দ জয় ভাৰত জয় অসম।